আৰু ৰুম আহি পালোহি আৰু কি মুনি কি কিনো পালে মুনিয়া দিছে দেই হয় না গুড মৰ্নিং গাইজ নতুন এটা ভিডিঅ'লৈ আজি স্বাগতম জনাইছোঁ আজি যাব ওলাইছোঁ লখিমপুৰ আৰু লখিমপুৰ কিয় যাওঁ কিয় নাযাওঁ সকলো আপোনালোকক জনাইছোঁ তাৰ আগতে চামিয়া ৰাতিপুৱা ৰাতিপুৱা ওলাই ৰেডি মুনি ৰেডি একচুৱেলি মুনিৰ কাৰণে মানে যাবলগীয়া হৈছে লখিমপুৰ আৰু লখিমপুৰ আজিলৈকে যোৱা নাই এই পোন প্ৰথমবাৰৰ বাবে লখিমপুৰ গৈ আছোঁ আৰু লখিমপুৰত কেনেকুৱানো লখিমপুৰ টাউনখন ডাঙৰ নে সৰু একোৱে নাজানো মুঠতে যাওঁ আৰু তাৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তেন্তে দেৰি নকৰি যাওঁ বলক ৰাতিপুৱা এতিয়া প্ৰায় 8 বাজিলেই অলপ সোনকালে গ'লে তেতিয়া সোনকালে গৈ পাই যামগৈ আৰু মুনি আচলতে কৈ দিছোঁ মুনি আচলতে শ্ব' এটা আছে আৰু শ্ব'টো শ্ব'ষ্টাৰ পৰা মাতিছে সেইকাৰণে ৰাতি প্ৰায় 6-7 বজাত তাইৰ প্ৰগ্ৰেম আছে সেইকাৰণে অকণমান সোনকালে যাওঁ ৰুম ল'ব লাগিব ৰুমত এছ এছ লৈ মেলি পূৰা আকৌ শ্ব'লৈ যাব লাগিব ন তেতিয়াহ'লে চামিয়া যাব অঁ অঁ যাব লাগে অঁ অঁ পুহা অঁ পুপু যাওঁ অঁ চামিয়া একদম মানে পুৰা স্মাৰ্ট আছে বা যি কি নহয় যাওঁ বোলক আৰু আহি আছোঁ আমি এতিয়া পালোহি মৰাণ আৰু মৰাণ ৰাতিপুৱাই মানে ঘৰতে চাহ অকণমান খাই আহিছিলোঁ আৰু এতিয়া সেইকাৰণে পুৰি বা পৰঠা এটা খাই দিওঁ তেতিয়া একেবাৰে দেৰিকৈ মানে ভাত খালেও হ'ব নে কি ভোক লাগি আহিলে আহিলেই ন ক'ৰবাত আহিলে মানে আমাৰ ভোকটো সোনকালে লাগে কি কথা জানো বা যি কি নহয় গৈ আছোঁ ইয়াতে মন ভৰি এতিয়া কিবা এটা খাই লওঁ তাৰপিছত গৈ থাকিম আৰু খাইছা পূৰা দোচা দি দিলে অৰ্ডাৰ পৰা খাই লওঁ ধুনীয়াকৈ খাই মেলি আহিলোঁ আৰু খাই মেলি আহি মেলি একদম বগীবিল দলঙৰ ওপৰেদি এতিয়া আহি আছোঁ বগীবিল দলঙত নৰওঁ আৰু আগতো কেইবাবাৰো ৰৈছোঁ আৰু ইয়াতে ৰৈ দিলে আকৌ বহুত দেৰি হৈ যাব সেইকাৰণে যিমান পাৰো সোনকালে দিনে পোহৰে পোৱাকৈতো চিন্তা কৰিছোঁ অকণমান তেতিয়া ৰুমত ৰেষ্ট ল'ব পাৰিব তাৰপৰা যেতিয়া গধূলি যিহেতু শ্ব' আছে আৰু পূৰা বগীবিল দলঙৰ ওপৰে আহি আছোঁ এইয়া পদুমণি আই থান পুৰা মানুহ ভিৰ পুৰা লখিমপুৰ টাউন আহি পাই গ'লোহি সেইখন হোটেল স্বাগত বহুত ডাঙৰ দেই হোটেলখন এইটো লখিমপুৰ ক্লক টাৱাৰ আমি টাউনখন কিন্তু ডাঙৰ আছে দেই টাউনখন আপোনাক অকণমান দেখাই দিছোঁ যোন যোন অহা নাই এইখন হৈছে লখিমপুৰ ডেইলি বজাৰ পুৰা জাম থাকে এইটো ওৱান ৱে ৰাস্তা হয় ইফালৰ পৰা যদি গুচি আহোঁ তেতিয়া ডাইৰেক্ট ফাইন আহি পালোহি লখিমপুৰ লখিমপুৰতে ইয়াতে ৰুম এটা লৈ ল'লোঁ যিহেতু আজি থাকিব লাগিব ৰাতি প্ৰগ্ৰেম আছে আৰু প্ৰগ্ৰেমটোলৈ যাম আৰু সেইকাৰণে অকণমান সোনকালে ফ্ৰেছ চেছ হৈ মেলি ধুনীয়াকৈ যাম এতিয়া মোৰ এই দুইজনী অকণমান শুই আছে আৰু আৰিকা হোটেল বৰ ধুনীয়া হোটেল মানে চাফা নতুনকৈ বনাইছে আৰু এনেই ভাল লাগিছে লেট্ৰিন বাথৰুমটো ভাল পূৰা মেইন লেট্ৰিন বাথৰুমটো ভাল চাফা হ'ব লাগে আৰু বেছি দামো নহয় 1500 টকা লৈছে এদিনত 1500 টকা আমি ৰাতি থাকিম যিহেতু কাইলৈ যামগৈ আজি প্ৰগ্ৰেমটোৰ কাৰণে আহিছোঁ বাৰু এতিয়া অলপ দেৰি আৰাম কৰি মেলি তাৰপৰা প্ৰগ্ৰেমটোলৈ গৈ আছোঁ আপোনালোকক দেখাই আছোঁ চাই থাকিব আমি এতিয়া পূৰা প্ৰগ্ৰেমলৈ গৈ আছোঁ আৰু মুনি আৰু মাক মানে কি হ'ল অকণ সোনকালে যাবলগীয়া হ'ল মেকআপ চেকআপৰ কথা আছে যে মেকআপ চেকআপবিলাক মানে কৰিব সেইকাৰণে টাইম লাগিব আৰু মই আৰু চামিৰা আমি এতিয়া লাহে লাহে গৈ থাকোঁ বেছি দূৰত নহয় ওচৰতে যিহেতু আছে ইয়াৰ 2023 তেখেতক মঞ্চ পৰা আহিবৰ কাৰণে আমি
এখনি ফুলাম গামোচাৰে সম্বৰণ জনাব আমাৰ এনবিটি গ্ৰুপৰ বিপ্লৱ দাসে এই জোৰে হাতে কৰি হলে ভাল লাগিব এখন চাৰ্টিফিকেটে সন্মান জনাব ৰাজদীপ শইকীয়া আৰু এখনি হৰে সম্বৰণ জনাব আমাৰ বিপ্লৱ দাসে আমাৰ কাম হৈ গ'ল। এতিয়া আমি লাহে লাহে ৰুমলৈ গৈ থাকোঁ আৰু খোৱা মেলা কথা আছে। ৰাতি হৈ গ'লে আকৌ আমি ক'ত খাম কি ইমান চিনি চিনি নাপাওঁ, তেনেকেই আৰু হোটেল চোটেল অকণ খাই কাইলৈ আকৌ ঘৰলৈ গৈ থাকিম আৰু। গৈ আছোঁ ৰ'ব, কি কি পালে ভালকৈ এবাৰ ৰুমত দেখাই আছোঁ। আৰু আৰু ৰুম আহি পালোহি আৰু কি কি পালে মুনিয়ে এবাৰ ধুনীয়াকৈ আপোনালোকক দেখাই দিছোঁ মুনিয়ে কি কিনো পালে। মুনিয়ে দিছে দেই, হয় না? এখন কিন্তু বহুত ডাঙৰকৈ দিছা, যি কি নহওক মানে এতিয়া আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ। লখিমপুৰলৈ আহিলোঁ, তাই চচটোৰ পৰা মাতিলে, ধুনীয়াকৈ হৈ গ'ল কামটো আৰু কাইলৈ আৰু ডাইৰেক্ট ঘৰ গৈ আছোঁ। আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আকৌ নতুন এটা ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ বাই বাই। I know you told your friend you're not